আমানত্র দেখুয়াম ভাতৃহন্তকময় কিমান ভয়ঙ্করে হিরণ্যকশিপু কিমান ভয়ঙ্করে হিরণ্যকশিপু অনাহারে অনিদ্রায় সহস্র বছর ধৰি ধ্যানত মগ্ন এই হিৰণ্যকশিপু শৰীৰৰ মাংসপেশী মিলি গ'ল তাৰ মাটিৰ লগত, তথাপিতো নাই তাৰ অলপ ভক্ষেপ। ধন্য ধন্য ৰাজা হিৰণ্যকশিপু, সৃষ্টিকৰ্তা ব্ৰহ্মাই নিজেই পৰাজয় কৰিছো স্বীকাৰ। চকুমেলা বৎস, তুমি যাকে অতদিনে কৰি আছা ধ্যান, তেৱে মই ব্ৰহ্মা নিজে চাপিছো ওচৰ। কোৱা বৎস, সহস্ৰ বছৰ ধৰি কিহৰ উদ্দেশ্যে বাৰু কৰিছা তপস্যা? হে প্ৰভু, অন্তৰ্যামী তুমি ব্ৰহ্মাদেৱ, নকলেও পাৰিছা বুজিব কিহৰ উদ্দেশ্যে কৰিছো মই এই কঠোৰ তপস্যা। তথাপিও সুধিছা যেতিয়া দিয়া দিয়া প্ৰভু মোক অমৰত্ব দান। অমৰত্বৰ বাহিৰে যিহকেই খোজা দিম মই দিলো প্ৰতিশ্ৰুতি। বেশ বেশ প্ৰভু, ইমানেই যদি কৰোণা তোমাৰ, তেন্তে দিয়া মোক এই বৰদান। স্বৰ্গ মধ্য জল স্থল আকাশ পাতাল কতই যেন প্ৰভু মোৰ মৃত্যু নহয়। ৩৩ কোটি দেৱতা, নাগ নৰ, যক্ষ ৰক্ষ, পশু পক্ষী, গন্ধৰ্ব কিন্নৰ, শান্তি পাতালৰ মহাভুজংগম, কোনেও যাতে ঘটাব নোৱাৰে হিৰণ্যৰ মৰণ। আছে যত অস্ত্ৰ শস্ত্ৰ এই সংসাৰত, নোৱাৰে ভেদিব যেন মোৰ দুৰ্জয় হৰি। বাহিৰে ভিতৰে আৰু গৃহৰ মাজত, দিন ৰাতি কিম্বা গভীৰ নিদ্ৰাত, নহওক মৃত্যু যেন হিৰণ্যকশিপুৰৰ। দিয়া প্ৰভু, হেৰুৱা বৰ মই কৰিছো কামনা। দিয়া প্ৰভু, হেৰুৱা বৰ মই কৰিছো কামনা। যদিও বা দুৰ্লভ বৰ কৰিছা কামনা, তথাপিতো দিলো অকপতে তোমাক। যোৱা বৎস প্ৰভু, ময়ো যাওঁ নিজ স্থানে। দেৱতাৰ আশীষ নিৰ্মাণী অধীৰে মই কৰিলো গ্ৰহণ। অমৰত্ব দেৱতাৰ অমৰত্ব মই নকৰো কামনা।
এই হব হিরণ্যর অভেদ্য কবচ। আজি হন্তে দয়াময়হীন হিরণ্য ককিপু নিজেই বহিজগতর শ্রেষ্ঠ আসনত এই ত্রিভুবনময় করিম হাহং দেখুয়াম ভাতৃহন্তকময় কিমান কিমান ভয়ঙ্করে হিরণ্য কশিপু কিমান ভয়ঙ্করে হিরণ্য কশিপু।